গুৱাহাটীৰ চিটি চেণ্টাৰত হাহাকাৰ। খালী কৰি দিয়া হৈছে আঠমহলীয়া অট্টালিকাটো। উপস্থিত হৈছে আৰক্ষী দল। গুৱাহাটীৰ জি এছ ৰোডৰ চিটি চেণ্টাৰত আতংক। বন্ধ কৰি দিয়া হৈছে ছবিগৃহ। খালী কৰা হৈছে সকলো দোকান পোহাৰ। গুৱাহাটীৰ জি এছ ৰোডৰ চিটি চেণ্টাৰত আতংক। বোমাতংকৰ বাবে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় চিটি চেণ্টাৰত। খালী কৰি দিয়া হৈছে আঠমহলীয়া চিটি চেণ্টাৰৰ বিল্ডিং। বন্ধ কৰি দিয়া হৈছে ছবিগৃহ। খালী কৰা হৈছে সকলো দোকান পোহাৰ। সকলো গ্ৰাহকক বাহিৰলৈ ওলাই আহিবলৈ নিৰ্দেশ দিয়া হৈছে। মাইকযোগে চিটি চেণ্টাৰ কৰ্তৃপক্ষই সৃষ্টি কৰিছে সজাগতা। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ লগতে জৰুৰীকালীন সেৱাৰ লোক। চিটি চেণ্টাৰৰ গেটত আঁৰি দিয়া হৈছে সতৰ্কতামূলক জাননী। গ্ৰাহক কৰ্মচাৰীক মলৰ বাহিৰলৈ যাবলৈ নিৰ্দেশ দিয়া হৈছে। অৱশ্যে এতিয়ালৈ ঘটনাৰ স্পষ্ট কাৰণ জানিব পৰা হোৱা নাই। গুৱাহাটীৰ জি এছ ৰোডৰ চিটি চেণ্টাৰত আতংক। বোমাতংকৰ বাবে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় চিটি চেণ্টাৰত। খালী কৰি দিয়া হৈছে আঠমহলীয়া চিটি চেণ্টাৰৰ বিল্ডিং। বন্ধ কৰি দিয়া হৈছে ছবিগৃহ। খালী কৰা হৈছে সকলো দোকান পোহাৰ। সকলো গ্ৰাহকক বাহিৰলৈ ওলাই আহিবলৈ নিৰ্দেশ দিয়া হৈছে। মাইকযোগে চিটি চেণ্টাৰ কৰ্তৃপক্ষই সৃষ্টি কৰিছে সজাগতা। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ লগতে জৰুৰীকালীন সেৱাৰ লোক। চিটি চেণ্টাৰৰ গেটত আঁৰি দিয়া হৈছে সতৰ্কতামূলক জাননী। গ্ৰাহক কৰ্মচাৰীক মলৰ বাহিৰলৈ যাবলৈ নিৰ্দেশ দিয়া হৈছে। অৱশ্যে এতিয়ালৈ ঘটনাৰ স্পষ্ট কাৰণ জানিব পৰা হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।